গুড মৰ্ণিং অসম এতিয়া ৰাতিপুৱা তিনি বাজিছে আৰু মই তিনি বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো সদায় লৈ অহাৰ দৰে আজি মাৰ্চ মাহৰ ষোল্ল তাৰিখ আৰু চ'ত মাহৰ দুই তাৰিখ মঙ্গলবাৰ আজিৰ দিনটো ৰাশিফল সিদ্ধান্ত আমি আৰম্ভ কৰিও আহক তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটো কিছু গুৰুত্বপূৰ্ণ কথা আজি আৰু ঊনৈশ বিয়াল্লিছ সপ্তাব্দৰ আজি চ'ত মাহৰ দুই তাৰিখ আৰু মাৰ্চ মাহৰ ষোল্ল তাৰিখ মংগলবাৰ তিথি শুক্লা তৃতীয়া তিথি নক্ষত্ৰ অশ্বিনী নক্ষত্ৰ যোগ ব্ৰক্ষ যোগ কৰণ তৈতিলকৰণ জন্মৰাশি মেঘৰাশিৰ জন্মৰাশি আজি সূৰ্য উদয় হ'ব পাঁচ বাজি পয়ত্ৰিশ মিনিটত আৰু সূৰ্য অস্ত হ'ব পাঁচ তেতিয়াহলেক আজিৰ দিনটো ৰাখি ফল সিদ্ধান্ত আমি আৰম্ভ কৰো যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বহাব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব পোনপ্ৰথমে আহিছো আমি মেঘৰাশীলৈ মেঘৰাশীৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক দিশত আজি আপোনালোকৰ জটিলতা দেখিবলৈ পোৱা নাযাব পাৰে আয় মাত্ৰা আজি আপোনালোকৰ বৃদ্ধি পাব পাৰে বিদ্যাৰ ক্ষেত্ৰত আজি আপোনালোকৰ যশ বৃদ্ধি পাব সৰু সুৰা ৰোগে দেহত কষ্ট দিব পাৰে তাৰ প্ৰতি অকণমান লক্ষ্য ৰাখি স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক প্ৰেমত আজিৰ দিনটো আপোনালোকৰ মধ্যম হিচাপে পাৰ হ'ব দাম্পত্য জীৱনত সু শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ আয় মাত্ৰা বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ একেবাৰে বেয়া দেখিবলৈ পোৱা নাযায় সন্তানৰ কৰ্ম তৎপৰতাই দিব পাৰে আজি আনন্দ ওচৰ চুবুৰীয়াৰ লগত থাকিব আজি আপোনালোকৰ আগ্ৰহ আৰু একাগ্ৰতা ভ্ৰমণ কৰিব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে ভ্ৰমণ কৰিব পাৰে খেল ধেমালি কৰা লোকসকলে হয়তো অলপ সাৱধানতা অৱলম্বন কৰিব লাগিব আজিৰ দিনটো নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে কথা বতৰাৰ ক্ষেত্ৰত সামাজিক ক্ষেত্ৰত বিশেষকৈ অলপ সাৱধান অৱলম্বন কৰাটো ভাল কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ ভাল যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় নতুনকৈ যদি যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে কৰিব পাৰিব পাবলগীয়া ধন পোৱাৰ ক্ষেত্ৰত বঞ্চিত হ'বলগীয়াও আজি আপোনালোক হ'ব পাৰে চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় সময় মনত দৃঢ়তা ৰাখিলে আজি আপোনালোকে যিকোনো গুৰুত্বপূৰ্ণ কাম সম্পূৰ্ণ কৰিব পাৰিব পিতৃ মাতৃ স্বাস্থ্যৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ ইমান জটিলতা দেখিবলৈ পোৱা নাযাব বিয়া বাৰুৰ ক্ষেত্ৰতো আগভাগ লব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে লৈ চাব পাৰে মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে অৰ্থ সংকট হব পাৰে শিল্পী সংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণেও আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হব ইয়াৰ পিছত আহিছো আমি বিষৰাশীলৈ বিষৰাশীৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক দিশত আয় মাত্ৰাৰ বৃদ্ধিৰ লগে লগে আজি আপোনালোকৰ সঞ্চয়ো বৃদ্ধি হব পাৰে উচ্চ পদস্থ কৰ্মচাৰীসকলৰ কাৰণে আজিৰ দিনটো কৰ্মক্ষেত্ৰত অলপ চকু ৰখাটো দৰকাৰ উপযোগিতামূলক যিকোনো কামত আজি আপোনালোকে সহযোগিতা কৰিলে ভাল পুৰস্কৃত হোৱা বা সামাজিক ক্ষেত্ৰত সুনাম বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে নাটকৰ লগত জড়িত লোকসকলৰ ধাউতি বৃদ্ধি হব দাম্পত্য জীৱনত আজিৰ দিনটো আপোনালোকৰ সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায় বন্ধুবৰ্গৰ লগত থাকোঁতে কোনো বিশ্বাসঘাতকতা বন্ধুৱে আজি আপোনাক ঠগিবলৈ চেষ্টা কৰিব পাৰে বা কোনো বিপথে পৰিচালিত কৰিবলৈ চেষ্টা কৰিব পাৰে ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো শুভ হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ আয় মাত্ৰা বৃদ্ধি পাব দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও আজিৰ দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে সন্তানৰ স্বাস্থ্যৰ প্ৰতি বিশেষকৈ আজি আপোনালোকে অকণমান চকু ৰখাটো উচিত ধৰ্মীয় অনুষ্ঠানত দিনটোৰ গতানুগতিক হিচাপে পাৰ হব প্ৰেমত শুভ দেখিবলৈ পোৱা যায় খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হব ওচৰ চুবুৰীয়াৰ লগত থাকোতে আজি আপোনালোকে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব তাৰ লগে লগে কম বন্ধু বান্ধৱীসকল নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে ৰাজনৈতিক ক্ষেত্ৰতো দিনটোৰ মধ্যম হিচাপে পাৰ হব কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে সিদ্ধি কৰিব পাৰিব আৰু সেই কাম সিদ্ধি কৰাৰ ক্ষেত্ৰত ঘৰৰ মানুহে আজি আপোনাক সহায় সহযোগিতাও কৰিব পাৰে নতুনকৈ মূল্যবান বস্তু ঘৰত ক্ৰয় কৰিবলৈ হলে আজি আপোনালোকে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰিব আগৰ আধৰুৱা যিকোনো কাম কৰাৰ ক্ষেত্ৰত ৰাখক চাকৰিয়ালসকলৰ কাৰণে পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় সত্ৰৰ পৰাক্ৰম কিছু পৰিমাণে হ্ৰাস পোৱা দেখিবলৈ পোৱা যাব আজি আপোনালোকৰ পিতৃ মাতৃ স্বাস্থ্যৰ কথা কবলৈ হলে অলপ দুৰ্বল হৈ পৰিব পাৰে তেওঁলোকৰ স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ আজি আয় ক্ষেত্ৰত সঞ্চয় বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে বিয়া বাৰুৰ ক্ষেত্ৰতো আগভাগ সুন্দৰভাৱে আজি আপোনালোকে লৈ চাব পাৰিব ইয়াৰ পিছতে আহিছোঁ আমি মিথুন ৰাখিলৈ মিথুন ৰাখিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকে কষ্ট পাবলগীয়া হব পাৰে ভাই ভনীৰ পৰা সমাদৰ লাভ কৰা দেখিবলৈ পোৱা যায় ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে ব্যস্ততাৰ সন্মুখীন হবলগীয়া হব পাৰে প্ৰেমত সতৰ্কতাৰ অৱলম্বন কৰাটো দৰকাৰ বিদ্যাত বাধা দেখিবলৈ পোৱা যায় আৰু শিক্ষাগুৰুসকলৰ কাৰণে কিছু ক্ষেত্ৰত জটিলতা নামি আহিব পাৰে দাম্পত্য জীৱনতো সৰু সুৰা মত বিৰোধ সৃষ্টি হব পাৰে বন্ধুবৰ্গৰ লগত থাকোতে দিনটো শুভ হিচাপে আজি আপোনালোকৰ পাৰ হব নতুনকৈ ব্যৱসায়িক বাণিজ্য ঘৰত আৰম্ভ কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে আৰম্ভ কৰিব পাৰিব দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ কিছু সমস্যাই দেখা দিব পাৰে কৰ্মৰ ক্ষেত্ৰত আজি আপোনালোকৰ ধৰ্মীয় অনুষ্ঠানত দিনটোৰ শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে ভ্ৰমণৰ ক্ষেত্ৰত হয়তো অলপ সাৱধানতা অৱলম্বন কৰাটো ভাল ওচৰ চুবুৰীয়াৰ লগত মধ্যম হিচাপে দিনটো পাৰ হব নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ কিন্তু বাধা দেখিবলৈ পোৱা যাব পাৰে কৰ্মৰ ক্ষেত্ৰত ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ শুভ হিচাপে পাৰ হব কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হব নতুনকৈ মাটি বাৰী বা সা সম্পত্তি ক্ৰয় কৰাৰ ক্ষেত্ৰত মনত দৃঢ়তা ৰাখিলে আজি আপোনালোকে সকলো কাম কৰি সম্পূৰ্ণ কৰিব পাৰিব মাত্ৰ আজি আপোনালোকৰ সেই কামৰ প্ৰতি দৃঢ়তা আৰু একাগ্ৰতাৰ দৰকাৰ হৈ পৰিব পিতৃ মাতৃ স্বাস্থ্যৰ আগৰ তুলনাত উন্নত ফল দেখিবলৈ পোৱা ভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হব যদিও আৰ্থিক ক্ষেত্ৰত উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে ঘৰুৱা পৰিৱেশত পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক আত্মীয়ৰ পৰা আজি আপোনালোকে এটা ভাল খবৰ পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় শিল্পী সংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ সামাজিক ক্ষেত্ৰত সন্মান বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে ইয়াৰ পিছত আহিছোঁ আমি কৰ্কট ৰাশিলৈ কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ নতুন প্ৰতিষ্ঠিত ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আজিৰ দিনটো আপোনালোকৰ শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব নতুন সম্পদ ক্ৰয় কৰিব বিচাৰিলে সুন্দৰভাৱে কৰিব পাৰিব সন্তানৰ পৰা আজি আপোনালোকে আনন্দিত অনুভৱ কৰা দেখিবলৈ পোৱা যাব পাৰে দাম্পত্য জীৱনত আজিৰ দিনটোৰ দুই এটা মত বিৰোধ সৃষ্টি হ'ব পাৰে বন্ধুবৰ্গৰ লগত থাকোঁতে বন্ধুৰ পূৰ্ণ মনোভাৱ আজি আপোনালোকৰ লগত থাকিব ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ শুভ হিচাপে পাৰ হ'ব লগতে আৰ্থিক ক্ষেত্ৰতো আজি আপোনালোকৰ উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ শুভ হিচাপে পাৰ হব ৰৈ থকা ধন আজি আপোনালোকে সুন্দৰভাৱে আদায় কৰাৰ সুযোগ সুবিধা লাভ কৰিব চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় পঢ়া শুনা কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ আগ্ৰহ বৃদ্ধি হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় ঠিকা কৰা লোকসকলে হয়তো অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে ঘৰত কাৰোবাৰ বিয়াৰ কথা যদি আলোচনা কৰি থৈছিল তেনেহ'লে আজি আপোনালোক সাজু হ'ব পাৰে ধৰ্মীয় অনুষ্ঠানত দিনটোৰ সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব খেল ধেমালি কৰা লোকসকলৰ কাৰণেও দিনটোৰ সফলভাৱে পাৰ হব প্ৰেমত আজি আপোনালোকে হতাশাত ভুগিবলগীয়া হব পাৰে বা কিছু লোকৰ আজিৰ প্ৰেম বিচ্ছেদো ঘটিব পাৰে ওচৰ চুবুৰীয়াৰ লগত থাকোতে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে আশাৰ বতৰা বা ভাল যোগাযোগৰ সম্ভাৱনাও আজি আপোনালোকে দেখিবলৈ পাব পাৰে ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব পোহনীয়া জীৱ জন্তু ঘৰত হানি হব পাৰে আৰু তাকে লৈ আজি আপোনালোকৰ মনটো কিছু পৰিমাণে বেয়া হৈ পৰিব পাৰে নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো একেবাৰে বেয়া দেখিবলৈ পোৱা নাযায় ঘৰুৱা পৰিৱেশতো সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব আত্মীয়ৰ ফলত আজি আপোনালোকৰ ঘৰখনত এটা আনন্দময় পৰিৱেশ বিৰাজ কৰিব ইয়াৰ পিছত আহিছো আমি সিংহ ৰাশিলৈ সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়ত পৰিকল্পিত অগ্ৰসৰত কিছু বাধা দেখিবলৈ পোৱা যাব পাৰে কৰ্ম স্থায়ী সিদ্ধান্ত লব লাগিব পাৰে আজি আপোনালোকে বা লব লগা হব পাৰে দাম্পত্য জীৱনত আজি আপোনালোকৰ মত বিৰোধ দেখিবলৈ পোৱা যায় বিদ্যাত জটিলতা কিছু পৰিমাণে কম হব শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হব আজি খোৱা বোৱাৰ ক্ষেত্ৰত বিশেষকৈ সাৱধানতা অৱলম্বন কৰিব পেটৰ অশান্তি যেন অনুভৱ হলে ডক্টৰৰ পৰামৰ্শ লবলৈ আজি আপোনালোকে একেবাৰে পলম নকৰিব প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় স্বাস্থ্যৰ আগতকৈ উন্নত ফল দেখিবলৈ পোৱা যাব ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ নতুন চিন্তাধাৰণা দেখিবলৈ পোৱা যাব নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে আজি কিছু বিবাদৰ মাজত সোমাই পৰিবলগীয়া হব পাৰে নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজি কিছু কষ্টৰ মাজেৰে পাৰ কৰিব লাগিব দিনটো ঘৰুৱা পৰিৱেশতো সিমান বেয়া দেখিবলৈ পোৱা নাযায় বিদ্যাৰ্থীসকলৰ কাৰণে জটিলতা বিয়া বাৰুৰ কথা ঘৰত আলোচনা কৰি সুন্দৰভাৱে চাব পাৰিব তাৰ লগতে কম বন্ধু বান্ধৱীসকল পিতৃ মাতৃ স্বাস্থ্যৰ আগতকৈ উন্নত দেখিবলৈ পোৱা যাব পাৰে যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে আজিৰ দিনটো কিছু ব্যস্ততাৰ মাজত সোমাই পৰিবলগীয়া হব পাৰে সন্তানৰ প্ৰতিও অকমান চকু ৰাখিবলৈ চেষ্টা কৰক ধৰ্মীয় অনুষ্ঠানত দিনটোৰ শুভ হিচাপে পাৰ হব প্ৰেমতো আজি আপোনালোকৰ দিনটোৰ শুভ বুলি কব পৰা যায় সত্ৰৰ পৰাক্ৰম কিছু পৰিমাণে আজি আপোনালোকৰ বৃদ্ধি পাব পাৰে চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে ঠিকা কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ কিছু ক্ষেত্ৰত আৰ্থিক উন্নতি দেখিবলৈ পোৱা যাব নতুনকৈ ঘৰত যদি যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহলে আজিৰ দিনটো আপোনালোকে ভাটিবেলা যান বাহন ক্ৰয় কৰাটো উচিত বুলি ক'ব পৰা যায় যিকোনো ক্ষেত্ৰত আজি আপোনালোকে ঘৰত ভাল কাম আৰম্ভ কৰিলে সফলতা নিশ্চয় পোৱাটো অনুষ্ঠিত বুলি ক'ব পৰা যায় ইয়াৰ পিছত আহিছোঁ আমি কন্যা ৰাশিলৈ কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ অংশীদাৰী ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে আজি ব্যস্ততাৰ মাজত সোমাই পৰিবলগীয়া হব পাৰে কৰ্মক্ষেত্ৰত আৰ্থিক উন্নতিৰ কাৰণে নতুন যোগাযোগ দেখিবলৈ পাব প্ৰাপ্য ধনৰ পৰা আজি আপোনালোকে বঞ্চিত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে প্ৰেমত শুভ দেখিবলৈ পোৱা যায় আজি আপোনালোকৰ বন্ধুবৰ্গৰ লগত থাকোতে কোনো বন্ধুবৰ্গৰ বিচ্ছেদ দেখিবলৈ পোৱা যাব দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ হব ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হব আৰু আৰ্থিক ক্ষেত্ৰতো আজি আপোনালোকৰ নতুন উন্নত যোগাযোগ দেখিবলৈ পোৱা ধৰ্মীয় অনুষ্ঠানত গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব ভ্ৰমণ কৰিব বিচাৰিলে আজিৰ দিনটো আপোনালোকে কৰিব পাৰিব কিন্তু দূৰ ভ্ৰমণৰ ক্ষেত্ৰত অলপ সাৱধানতা নিশ্চয় অৱলম্বন কৰিবলগীয়া হব পাৰে ওচৰ চুবুৰীয়াৰ লগত দিনটোৰ মধ্যম হিচাপে পাৰ হব নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে কিছু চিন্তাৰ মাজত সোমাই পৰা দেখিবলৈ পোৱা যাব পাৰে কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত বাধা নামি আহিব পাৰে শৰীৰৰ প্ৰতি পাৰিলে আজি আপোনালোকে অকণমান চকু ৰখাটো ভাল গাৰ বিষ বেদনাই কিছু পৰিমাণে কষ্ট দিব পাৰে আজি আপোনালোকক নতুনকৈ আজি আপোনালোকে কিবা বস্তু ক্ৰয় কৰিবলৈ হলে বা ঘৰত যদি নতুনকৈ কিবা মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰে তেনেহলে সুন্দৰভাৱে অনুষ্ঠিত কৰিব পাৰিব ঠিকা কৰা লোকসকলৰ কাৰণেও দিনটোৰ মধ্যম হিচাপে যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে ব্যস্ততাৰ মাজত সোমাই পৰিবলগীয়া হব পাৰে আজিৰ দিনটোৰ বিয়া বাৰুৰ ক্ষেত্ৰতো আগভাগ সুন্দৰভাৱে লৈ চাব পাৰে ঘৰুৱা পৰিৱেশত সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে অচিনাকি ব্যক্তিৰ পৰা আজি জগতৰ লগত জড়িত সমাধান কৰি ল'বলৈ চেষ্টা কৰাটো উচিত যিকোনো ক্ষেত্ৰত ইয়াৰ পিছত আহিছোঁ আমি তোলা ৰাখিলৈ তোলা ৰাখিৰ বন্ধু বান্ধৱীসকলৰ যৌথ ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে লেনদেনৰ ক্ষেত্ৰত আজি আপোনালোকৰ শুভ প্ৰভাৱ দেখিবলৈ পোৱা যাব পাৰে কৰ্মত আজি আপোনালোকৰ নতুন প্ৰেৰণা লাভ কৰিব প্ৰেমত নতুন সমস্যাই দেখা দিব পাৰে আজি আপোনালোকৰ দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব বন্ধুবৰ্গৰ লগত থাকোতে আজি আপোনালোকৰ বন্ধুৰ সংখ্যা বৃদ্ধি পাব পাৰে ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ শুভ হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত আজিৰ দিনটো আপোনালোকৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ আগ্ৰহ বৃদ্ধি দেখিবলৈ পোৱা ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ দিনটোৰ আগ্ৰহ বৃদ্ধি হব লগতে খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ উচিত আৰু শিক্ষাগুৰুসকলৰ কাৰণে সফলভাৱে কাৰ্যকৰী পৰিকল্পনা ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে পাৰ হব পাৰে দিনটো আনন্দময় হিচাপে নতুনকৈ যান বাহন বা মাটি বাৰী ক্ৰয় কৰাৰ ক্ষেত্ৰত দিনটো অলপ সাৱধানতা অৱলম্বন কৰাটো উচিত বুলি কব পৰা যায় ঘৰত আজি একো মাংগলিক অনুষ্ঠান অনুষ্ঠিত নকৰাটোৱেই মংগল আনক সহায় কৰি আজি আনন্দিত অনুভৱ কৰিব আৰু সামাজিক ক্ষেত্ৰতো আজি আপোনালোকৰ খ্যাতি বৃদ্ধি ঠিকা কৰা লোকসকলে যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে লেনদেনৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ শুভ প্ৰভাৱ দেখিবলৈ পোৱা যাব পাৰে কোনোবাই আজি আপোনাক ক'ৰবাত দেখি পচন্দ কৰিব পাৰে আৰু ঘৰত বিবাহৰ প্ৰস্তাৱ পঠাব পাৰে তাৰপিছতে কম বন্ধু বান্ধৱীসকল শিল্পী সংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হব কোনোৱে যাতে আজি আপোনাক বিপথে পৰিচালিত কৰিব নোৱাৰে তাৰ প্ৰতি অকণমান লক্ষ্য ৰাখি নিজকে অলপ সজাগ কৰি দিনটো পাৰ কৰিবলৈ চেষ্টা কৰক ইয়াৰ পিছত আহিছো আমি বিশ্বিক ৰাখিলৈ বিশ্বিক ৰাখিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়ত হঠাৎ লাভ বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে বা কৰবাৰ পৰা আজি আপোনালোকৰ হঠাৎ অৰ্থ লাভ দেখিবলৈ পোৱা যাব কৰ্মক্ষেত্ৰত কিছু অগ্ৰগতি তথা পদোন্নতি দেখিবলৈ পোৱা যাব বন্ধুৰ পৰা অলপ সতৰ্কতাৰ অৱলম্বন কৰাটো দৰকাৰ দাম্পত্য জীৱনত শুভ দেখিবলৈ পোৱা যায় কৰ্মসূত্ৰে আজি আপোনালোকৰ ভ্ৰমণৰ যুগ দেখিবলৈ পোৱা যাব পাৰে বন্ধুবৰ্গৰ লগত থাকোতে আজি আপোনালোকৰ দিনটোৰ আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব আৰু বন্ধুৰ সংখ্যাও আজি আপোনালোকৰ বৃদ্ধি হব দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজি দিনটোৰ মধ্যম হিচাপে পাৰ হব সন্তানৰ শুভ দেখিবলৈ পোৱা যায় ধৰ্মীয় অনুষ্ঠানত যোগদান কৰাৰ সম্ভাৱনা আজি আপোনালোকৰ দেখিবলৈ পোৱা যাব পাৰে নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ ভবামতে সিদ্ধি হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অগ্ৰগতি দেখিবলৈ পোৱা যাব পাৰে ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ অলপ সতৰ্কতাৰ অৱলম্বন কৰাটো ভাল পোহনীয়া জীৱ জন্তুৰ ঘৰত হানি হ'ব পাৰে আৰু তাকে লৈ আজি আপোনালোকৰ মনটো কিছু পৰিমাণে বেয়া হৈ পৰিব পাৰে বা মনটো কিছু পৰিমাণে গধুৰ হৈ পৰিব পাৰে কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হব নতুনকৈ যদি যান বাহন বা যিকোনো মূল্যবান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহলে চাকৰিয়ালসকলৰ অৰ্থহানি হোৱাৰ সম্ভাৱনা ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে সত্ৰৰ পৰাক্ৰমো কিছু পৰিমাণে বৃদ্ধি পাব পাৰে আজি আপোনালোকৰ পিতৃ মাতৃ স্বাস্থ্যৰ উন্নত ফল দেখিবলৈ পোৱা যায় আৰু প্ৰতিপত্নীৰ কোনোবা এজনৰ স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে সেইকাৰণে নিজৰ স্বাস্থ্যৰ খবৰ নিজেই ৰাখিবলৈ চেষ্টা কৰাটো উচিত ঘৰুৱা পৰিৱেশতো আজি আপোনালোকৰ দিনটোৰ সিমান ভাল বুলি ক'ব পৰা নাযায় লগতে ইমান বেয়া দেখিবলৈ পোৱা নাযাব তথাপিও দুই এটা দুঃচিন্তাই আজি আপোনাক আৱৰি ধৰিব পাৰে নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব শিল্পী সংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় ইয়াৰ পিছত আহিছোঁ আমি ধনুৰাশিলৈ ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত অধিক ব্যস্ততা বৃদ্ধি হব পাৰে স্বাস্থ্যৰ ক্ষেত্ৰত সামান্য দুঃচিন্তা দেখিবলৈ পোৱা যায় প্ৰেমত সন্দেহ ভাৱটো জাগ্ৰত হব পাৰে পাৰিবাৰিক দিশত অশান্তি দেখিবলৈ পোৱা যাব বিদ্যাত শুভ হিচাপে পাৰ হব শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় তাৰ লগে লগে কম বন্ধু বান্ধৱীসকল পাবলগীয়া ধন আজি আপোনালোকে সুন্দৰভাৱে আদায় কৰি লব পাৰিব চাকৰিয়ালসকলে কিছু ব্যস্ততাৰ মাজত সোমাই পৰিবলগীয়া হব পাৰে মনত আজি আপোনালোকে দৃঢ়তা ৰাখিলে সকলো কাম কৰি সম্পূৰ্ণ কৰিব পাৰিব পিতৃ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হব যদিও আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে কিছু সমস্যাৰ মাজত সোমাই পৰিবলগীয়া হব পাৰে বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ লব বিচাৰিলে আজি আপোনালোকে লব পাৰিব বা ঘৰত কাৰোবাৰ বিয়া বাৰুৰ কথাও সুন্দৰভাৱে আলোচনা কৰি চাব পাৰে ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ দিনটোৰ সৰু সুৰা অশান্তিয়ে দেখা দিব পাৰে নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হ'ব ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় ওচৰ চুবুৰীয়াৰ লগতো দিনটো আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব নাটকৰ লগত জড়িত লোকসকলৰ ধাউতি বৃদ্ধি দেখিবলৈ পোৱা যায় শিল্পী সংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ আনন্দময় হিচাপে পাৰ কৰা

আনক আজি আপোনালোকে বেছি বিশ্বাস নকৰাটোৱেই মংগল নিজৰ কৰ্মত নিজেই নিয়োজিত হৈ নিজেই কৰি যাবলৈ চেষ্টা কৰক আনৰ সহায় ল'লে আজি আপোনালোকৰ কৰ্মক্ষেত্ৰত ক্ষতিহে হ'ব পাৰে ইয়াৰ পিছত আহিছোঁ আমি মকৰ ৰাশিলৈ মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক দিশত বিশেষ অসুবিধা দেখিবলৈ পোৱা নাযায় প্ৰাপ্যধন সুন্দৰভাৱে আদায় কৰিব পাৰিব কৰ্মত সাফল্যতা আৰু মৰ্যাদা বৃদ্ধি হোৱা দেখিবলৈ পোৱা যাব পাৰে দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ হব বন্ধুবৰ্গৰ লগত থাকোতে আজি আপোনালোকৰ দিনটোৰ অলপ সতৰ্কতাৰ অৱলম্বন কৰাটো দৰকাৰ হৈ পৰিব পাৰে ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ শুভ হিচাপে পাৰ হব দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও আজিৰ দিনটোৰ আগ্ৰহ বৃদ্ধি দেখিবলৈ পোৱা যায় সন্তানৰ কৰ্ম তৎপৰতাই দিব আজি আপোনালোকক আনন্দ ধৰ্মীয় অনুষ্ঠানত হয়তো কিছু চিন্তা আহি পৰিব পাৰে আপোনালোকৰ মনত প্ৰেমত শুভ দেখিবলৈ পোৱা যায় খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ আগ্ৰহ বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে ওচৰ চুবুৰীয়াৰ লগত সৰু সুৰা কথা যাতে তৰ্ক বিতৰ্কত লিপ্ত নহয় তাৰ প্ৰতি বিশেষকৈ আজি আপোনালোকে লক্ষ্য ৰাখক নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে সফলতা বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ আজি অনুকূল হিচাপে পাৰ হব আৰু শিক্ষাগুৰুসকলৰ কাৰণেও দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায় ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আনন্দময় হিচাপে আজিৰ দিনটো পাৰ কৰিব আপোনালোকে পাৰিব কাৰ্যকৰী পৰিকল্পনাত কিছু বাধা আহি পৰিব পাৰে নতুনকৈ যান বাহন ব্যৱসায়ৰ লগত যদি আজি আপোনালোকে জড়িত হৈছে তেনেহলে খুব শুভ হব বুলি কব পৰা যায় দিনটো আগৰ ৰৈ থকা যিকোনো কাম হৈ উঠিব পাৰে চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা আজি আপোনালোকক দেখিবলৈ পোৱা যাব সামাজিক ক্ষেত্ৰত খ্যাতি বৃদ্ধি হব আৰু ৰাজহুৱা কামৰ বাবে হব পাৰে আজি আপোনালোকৰ কিছু দায়িত্ব আহি পৰিব পাৰে আপোনালোকৰ ওপৰত পিতৃ মাতৃ স্বাস্থ্যৰ অনুকূল হিচাপে পাৰ হ'ব যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ বিশেষ অসুবিধা দেখিবলৈ পোৱা নাযাব বিয়া বাৰু ক্ষেত্ৰতো আগভাগ সুন্দৰভাৱে আজি আপোনালোকে লৈ চাব পাৰে ঘৰুৱা পৰিৱেশত অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক কাৰণ ঘৰৰ পৰা কিছু মূল্যৱান সম্পদ আজি আপোনালোকৰ হেৰাব পাৰে শিল্পী সংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব ইয়াৰ পিছত আহিছে আমি কুম্ভৰাশিলৈ কুম্ভৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক ক্ষেত্ৰত গুৰুস্থানীয় ব্যক্তিয়ে আজি আপোনাক সহায় সহযোগিতা কৰা দেখিবলৈ পোৱা যাব কৰ্মত নতুন ব্যস্ততা বৃদ্ধি হব পাৰে অংশীদাৰী ব্যৱসায়ীসকলৰ কাৰণে আজিৰ দিনটোৰ শুভল প্ৰাপ্তিৰ যুগ দেখিবলৈ পোৱা যাব পাৰে দাম্পত্য জীৱনত আজি আপোনালোকৰ অস্থিৰতা বৃদ্ধি দেখিবলৈ পোৱা যাব বন্ধুবৰ্গৰ লগত থাকোতে বন্ধুৰ সংখ্যা আজি আপোনালোকৰ বৃদ্ধি পাব ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ বিশেষ অসুবিধা দেখিবলৈ পোৱা নাযায় আৰু গুৰুস্থানীয় ব্যক্তিয়েও আজি আপোনাক সহায় সহযোগিতা কৰি ব্যৱসায়ত দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম চকু ৰাখিবলৈ চেষ্টা কৰাটো উচিত খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হব প্ৰেমত আজি আপোনালোকৰ দিনটোৰ শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় ভ্ৰমণ কৰিব বিচাৰিলে আজি আপোনালোকে কৰিব পাৰিব নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে কিছু সমস্যাৰ মাজত সোমাই পৰিবলগীয়া হব পাৰে কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত দিনটোৰ মধ্যম হিচাপে পাৰ হব স্বাস্থ্যৰ প্ৰতি আজি আপোনালোকে একেবাৰে অৱজ্ঞা নকৰিব নতুনকৈ যান বাহন বা মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে অলপ সাৱধানতা অৱলম্বন কৰাটো উচিত ঠিকা কৰা লোকসকলৰ কাৰণে নতুন সম্পদ লাভ দেখিবলৈ পোৱা যাব পাৰে বিয়া বাৰু ক্ষেত্ৰত আগভাগ লৈ চাব পাৰে তাৰপিছতেই কম বন্ধু বান্ধৱীসকল ঘৰুৱা পৰিৱেশতো আজি আপোনালোকৰ সিমান দুঃচিন্তা দেখিবলৈ পোৱা নাযায় নতুনকৈ আজি আপোনালোকে কিবা ঘৰত আৰম্ভ কৰিব বিচাৰিলে সুন্দৰভাৱে আৰম্ভ কৰিব পাৰিব শিল্পী সংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় কিবা দুৰ্ঘটনাত যাতে পতিত নহয় তাৰ প্ৰতি ভ্ৰমণৰ ক্ষেত্ৰতো অলপ সাৱধানতা আজি আপোনালোকে অৱলম্বন কৰাটো বেয়া নহব যিকোনো ক্ষেত্ৰত আগভাগ লোৱাৰ আগতেই দুই এবাৰ ভালদৰে আজি আপোনালোকে ভাবি গুণি চোৱাটো উচিত ডাঙৰক কেতিয়াও আজি আপোনালোকে বেয়াকৈ ব্যৱহাৰ নকৰিব যদি ব্যৱহাৰ কৰে তেনেহ'লে আজি আপোনালোকৰ দিনটো কিছু বেয়া হৈ পৰা দেখিবলৈ পোৱা যাব পাৰে বা সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ সন্মান হানিও হ'ব পাৰে ইয়াৰ পিছত আহিছোঁ আমি মীনৰাশিলৈ মীনৰাশিৰ বন্ধু বান্ধৱীসকলৰ নতুনকৈ ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত যদি আজি আপোনালোকে বিনিয়োগ কৰিব বিচাৰে তেনেহলে সুন্দৰভাৱে বিনিয়োগ কৰিব পাৰিব চাকৰিয়ালসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় ভ্ৰমণত অলপ সাৱধানতা অৱলম্বন কৰাটো উচিত প্ৰেমত আজি আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায় তাৰ লগে লগে কম বন্ধু বান্ধৱীসকল দাম্পত্য জীৱনত আজি আপোনালোকে অকমান চকু ৰাখিবলগীয়া হব পাৰে ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো শুভ হিচাপে পাৰ হব আৰু সুন্দৰভাৱে আজি আপোনালোকে বিনিয়োগ কৰিব পাৰিব নতুনকৈ যান বাহনৰ লগত যদি বিনিয়োগ কৰিব বিচাৰে তেনেহলেও সুন্দৰভাৱে বিনিয়োগ কৰিব পাৰিব পাবলগীয়া ধন সুন্দৰভাৱে আজি আপোনালোকে আদায় কৰি ল'ব পাৰিব মনত দৃঢ়তা ৰাখিলেও সকলো কাম কৰি আজি আপোনালোকে সম্পূৰ্ণ কৰিব নোৱাৰিব পাৰে ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হব যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে কিছু ব্যস্ততাৰ মাজত সোমাই পৰিবলগীয়া হব পাৰে বিয়া বাৰু ক্ষেত্ৰত আগভাগ লৈ চাব পাৰে ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ কিছু দুঃচিন্তা সোমাই পৰিব পাৰে নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত দিনটোৰ অনুকূল হিচাপে প্ৰশাসনিক বিষয়াসকলৰ আজিৰ দিনটোৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে খোৱা বোৱাৰ ক্ষেত্ৰত আজি আপোনালোকে বিশেষকৈ অকমান চকু ৰখাটো উচিত ওচৰ চুবুৰীয়াৰ লগতো দিনটো সুন্দৰ হিচাপে আজি আপোনালোকৰ পাৰ হব খেল ধেমালি কৰা লোকসকলৰ কাৰণে আগ্ৰহ বৃদ্ধি দেখিবলৈ পোৱা

যিকোনো ক্ষেত্ৰত আজি আপোনালোকে হঠাৎ যদি লয় কিবা সিদ্ধান্ত সেই সিদ্ধান্তৰ পৰা উপনীত হোৱা দেখিবলৈ পোৱা যাব পাৰে সুন্দৰভাৱে বুজি পালে আজিৰ দিনটো ৰাখি ফল শিতানটো যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব তেতিয়াহলে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছো নমস্কাৰ